মুখ্যমন্ত্ৰী মহোদয় পুনৰবাৰ নাটক কৰিছে তেওঁ দুই তিনিটা সম্পত্তিৰ কথা কৈ ক'লে যে মই ৰাইজৰ কাৰণে এৰি থৈ গৈছোঁ কিন্তু তেখেতৰ সম্পত্তি ধনৰ গোটেই ঘৰৰ সদস্যসকলৰ মিলাই ইমান দীঘলীয়া তালিকা তেওঁ নিজৰ সেই গোটেই তালিকাৰ পৰা মাত্ৰ এক পাৰ্চেণ্টহে ৰাজহুৱা কৰিছে আৰু সেই এক পাৰ্চেণ্টো তেওঁ ৰাইজক দি দিবলৈ বিচাৰিছে মনৰ ইচ্ছা প্ৰকাশ কৰিছে প্ৰায় নব্বৈ শতাংশ নাইণ্টি নাইন পাৰ্চেণ্ট নিজৰ ভিতৰত ৰাখিবলৈ চেষ্টা কৰিছে তো এই ধৰণৰ কথা যুক্তি ৰাইজে গ্ৰহণ আৰু নকৰে তেখেতৰ কথা আজি সকলোৱে জানে পাতল কোনো আজি তেখেতৰ কথা গুৰুত্ব সহকাৰে নলয় আজি সকলোৱে বুজি পাইছে যে লোকসভা নিৰ্বাচনৰ পিছত এটা অসমৰ ভিতৰত বিজেপি শিবিৰৰ ভিতৰত ৰাজনৈতিক ভূমিকম্পৰ সৃষ্টি হৈছে লোকসভা নিৰ্বাচন আগতে মানুহে কংগ্ৰেছ দলটোক এৰি বিজেপিৰ দলটোক যোগদান কৰিছে এতিয়া লোকসভা নিৰ্বাচনৰ পিছত এতিয়া আমি দেখা পাইছোঁ মানুহে বিজেপিৰ দল এৰি বা বেল বিভিন্ন দল সংগঠন এৰি কংগ্ৰেছ দলটোক যোগদান কৰিছে আৰু মই আপোনালোকক কথা দিছোঁ যে যদি এই হাৰিয়ানা মহাৰাষ্ট্ৰ ঝাৰখণ্ডৰ নিৰ্বাচনৰ ফলাফলৰ পিছত যদি কেন্দ্ৰীয় চৰকাৰ সলনি হয় যদি প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া অস্থিৰ হয় কেন্দ্ৰীয় চৰকাৰ অস্থিৰ হয় তেতিয়া সেই চৰকাৰ ডুবি থকা নাৱক প্ৰথম ত্যাগ কৰা মানুহজনে হ'ব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া